যিহেতু আজি দেওবাৰ, তোমালৈ মনত পেলাম। মই তোমাৰ চুমাৰ বাবে কিয় নাছিলো, মই তোমাৰ স্পৰ্শৰ বাবে কিয় নাছিলো, তোমাৰ ৰাতিবোৰৰ বাবে কিয় নাছিলো মই, তোমাৰ পুৱাৰ সম্ভাষণৰ বাবে। যিহেতু আজি দেওবাৰ, পুৰণি কথাবোৰ মনত পেলাম। ফুললৈ গুণগুণাই উৰি অহা, গছৰ পাতবোৰলৈ নামি অহা, চৰাইৰ বাহত সোমাই স্তব্ধ হোৱা, ফমৰা মেঘ আৰু বতাহৰ কথা মনত পেলাম। পুৰণি কথাবোৰ পুৰণি চিঠিত শুই আছে, পুৰণি কথাবোৰ চিঠিৰ আখৰে আখৰে উচুপি আছে। আজি জগাম, কথা কম, বেজাৰ লাগিলে একেলগে কান্দিম। যিহেতু আজি দেওবাৰ, অনেক প্ৰস্তাৱ চিনাকি পাহাৰখনৰ শিলত লিখা আছে, চিৰিয়াখানাৰ দেৱালত লিখা আছে, অনেক অভিমান উৰি আছে শীতল বতাহত, জুপুকা মাৰি বহি আছে ফুটপাথত। তুমি গৈ আছা মোৰ ছাঁ গছকি গছকি, মোৰ তৰ্জনীত ধৰি তুমি গৈ আছা, চিৰিবোৰ বগাই বগাই। যিহেতু আজি দেওবাৰ, সেইবোৰ পুৰণি কথাকে মনত পেলাম। সেইবোৰ কথাকে যিবোৰ অপ্ৰিয় বুলি তুমি উচাত মাৰি গৈছিলা, যিবোৰ প্ৰিয় বুলি ডায়েৰীত টুকি ৰাখিছিলা, অজানিতে হাঁহিছিলা যিবোৰ কথা মনত পেলাই, অজানিতে কান্দি উঠিছিলা যিবোৰ কথা মনত পেলাই। যিবোৰ কথাৰ বাবে তুমি হাও দিছিলা মোক, যিবোৰ কথাৰ বাবে উন্মাদ হৈ প্ৰেমত পৰিছিলা, যিবোৰ কথাৰ বাবে জীৱনক বিয়োগ কৰিব খুজিছিলা সময়ৰ পৰা, মৃত্যুক যোগ কৰিব বিচাৰিছিলা। যিহেতু আজি দেওবাৰ, সেইবোৰ কথা মনত পেলোৱাত আপত্তি কৰ।